নমস্কার বন্ধু বান্ধৱীসকল, আমাৰ অন্য এটা ব্লগলৈ আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি তিনিমাহমান ধৰি ভিডিঅ' দিব পৰা নাই, কাৰণ আমাৰ ফৰ্থ ছেমিষ্টাৰ ফাইনেল এক্সাম চলি আছিল। এক্সামৰ শেষত আমি ঘৰলৈ গ'লোঁ আৰু এতিয়া আকৌ ফিফ্থ ছেমৰ ক্লাছ আৰম্ভ হৈছে। গতিকে ভাবিছোঁ ব্লগটো আকৌ ষ্টাৰ্ট কৰোঁ আৰু ভিডিঅ'টো চাই থাকিব শেষলৈকে, স্কিপ নকৰাকৈ। বৰ্তমান আমি এতিয়া ডিপাৰ্টমেণ্ট পালোঁহি, এয়া দেখিছে পুৰা ফেনৰ সন্মুখত বহি দিলোঁ আমি দুজনী। ক্লাছেই নহ'ল, যাওঁগৈ আৰু এই বিজি গালৰ লগত। বাই বাই।